हेलो व्यूअर्स वेलकम टू ই ৰিক্সামেন তেজপুৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি দেখুৱাইছোঁ এখন আমাৰ এলি গাড়ী আজি আমি ডেলিভাৰী দিম। এগৰাকী মহিলাই আমাৰ পৰা গাড়ীখন কিনিছে। তেখেতসকলে বিশ্বকৰ্মা পূজাৰ 1 তাৰিখৰ পৰা 15 তাৰিখলৈকে আমাৰ এটা অফাৰ চলি আছিলে। মানে গাড়ী যোনে এইকেইদিনৰ ভিতৰত গাড়ী কিনে তেখেতসকলক আমি 15,000 পৰা 20,000 টকা কেছ ডিছকাউণ্ট কৰি দিছিলোঁ। গতিকে অফাৰটো তেখেতসকলে গম পাই লৈ আমাৰ ডিলাৰত আহি আজি গাড়ীখন তেখেতসকলে কিনিলে। আমাৰ পৰা কিনোতে তেখেতসকলে অফাৰটো পালে। গতিকে ভিউৱাৰ্ছ আপোনালোকেও যদি ভাবিছে গাড়ী এখন কিনো বুলি বিশ্বকৰ্মা পূজাৰ আগতে যদি আপোনালোকে কিনে 15 তাৰিখৰ আগতে যদি গাড়ীখন কিনে তেতিয়াহ'লে আপোনালোকেও এই অফাৰটো পাব। গতিকে আহিব আমাৰ তাত। এতিয়া তেখেতসকলে গাড়ীখন আমি ৰেডি কৰিছোঁ। আজি লৈ যাব তেখেতসকলে গাড়ীখন। গোটেইখিনি চেক কৰা হৈছে আৰু তেখেতসকল আহিছে ইতিমধ্যে। মহিলাগৰাকী আহিব নোৱাৰিলে আজি কিবা কাৰণবশতঃ তেখেতৰ এজন আহিছে, তেখেতৰ মানুহ এজন আহিছে। গতিকে এয়া আমি গাড়ীখন তেখেতসকলক ডেলিভাৰী দিব ওলাইছোঁ। এই ডেলিভাৰী দিয়া হৈছে গাড়ীখন। গতিকে ভিউৱাৰ্ছ আপোনালোকেও আহিব আমাৰ তাত, আমাৰ ভিডিঅ'বিলাক চাই ৰাখিব। আমাৰ ই ৰিক্সামেন চেনেলটো, তেজপুৰ ই ৰিক্সামেন চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়া এনেকুৱা অফাৰ ৰিলেটেড কিছুমান ভিডিঅ' আমি আপলোড কৰি থাকোঁ। আমি আপলোড কৰাৰ লগে লগে আপোনালোকে এটলিষ্ট গম পাব, আপোনালোকলৈ নটিফিকেশ্যন যাব। তেতিয়া গম পালে তেতিয়া আপোনালোকে ভিডিঅ'টো চাই সেই অফাৰটো গাড়ীখন কিনিব পাৰিব আৰু শ্বেয়াৰ কৰিব আমাৰ ভিডিঅ'বিলাক। আৰু কেতিয়াবা আমি মেকানিকেল কিছুমান ভিডিঅ' যেনেকুৱা মেইনটেনেঞ্চ ৰিলেটেড ভিডিঅ' আমি আপলোড কৰোঁ। যেনেকৈ ধৰক আপোনাৰ মটৰ কিবা বেয়া হ'লে বা কণ্ট্ৰলাৰ বেয়া হ'লে সেইবিলাকৰ ভিডিঅ' আমি আপলোড কৰা হয়। চাই থাকিব আমাৰ চেনেলবিলাক। ভিউৱাৰ্ছ যেতিয়া তেখেতসকলে চাওক গাড়ীখন লৈ গৈছে আমাৰ পৰা, ইয়াত উলিয়ালে গাড়ীখন। এতিয়া তেখেতসকলে লৈ যাব আমাৰ পৰা গাড়ীখন। তেখেতসকলক আমি বহুত ধন্যবাদ জনাইছোঁ আমাৰ পৰা গাড়ীখন কিনাৰ বাবে, আমাৰ ওপৰত বিশ্বাস ৰখাৰ বাবে। এলি ব্ৰেণ্ডটো আচলতে খুব ভাল আৰু গাড়ীখনৰ খুব ধুনীয়া গাড়ী, কালাৰটো খুব ধুনীয়া, এছ ব্লু কালাৰ গাড়ী। বৰ ধুনীয়াকৈ গাড়ীখন ডিজাইন কৰা হৈছে। আপোনালোকে চালে গমেই পাব। টায়াৰো ভাল কোৱালিটি টায়াৰ, MRF টায়াৰ লগোৱা হৈছে। গতিকে আপোনালোকে আমাৰ আহিব ডিলাৰত। আমাৰ ত্ৰিবেণী হলৰ ওচৰত বিশালৰ পৰা অকণমান দূৰ, জাষ্ট 1 মিনিট 2 মিনিট ৱাকিং ডিষ্টেঞ্চ, মুনলিট স্কুলৰ লগতে আমাৰ ডিলাৰ লাগি আছে চিলিকনঅটোটেক। ডিলাৰত আমি এলিৰ অথৰাইজ ডিলাৰ হয়। গতিকে আপোনালোকে আহিলে আমাৰ তাত আমাৰ গাড়ী মেইনটেনেঞ্চো ৰিপেয়াৰিঙৰ কামো কৰা হয়। গাড়ীত কিছুমান আপোনালোকৰ ৰিপেয়াৰিং কাম থাকিলে আমি কৰি দিয়া হয়। গতিকে ভিউৱাৰ্ছ থেংক ইউ ফৰ ৱাচিং আৱাৰ চেনেল। চাই থাকিব আমাৰ ভিডিঅ'।